ধান বুকাই আছে। এতিয়া মন্দিৰ আহি পালে দেউৰীসকলে আৰু ৰাইজে ইয়াত চাওক আহি গোটেই ৰাইজে নিজৰ নিজৰ চিটত বহি আছে। এনেকৈ শিলৰে চিট বনাইছে, সকলো ৰাইজে নিজৰ নিজৰ জেগাত বহিছে। অলপমান পিছতে সকলোৱে গাত কাপোৰ থকা চোলাক এইবোৰ খুলি পবিত্ৰ কৰি গা পা ধুই পূজা অৰ্চনা কৰা হ'ব। তো বন্ধু বান্ধৱীসকল চাই থাকিব শেষলৈকে ভিডিঅ'টো। এতিয়া আমি গা পা ধুই আহিলোঁ মন্দিৰত। এতিয়া গোটেই ৰাইজকেইটা অলৰেডি গা ধোৱা হৈ গৈছে, অলপ পিছত মানে পূজা আৰম্ভ হৈ যাব। তো চাই থাকিব ভিডিঅ'। এতিয়া পূজা আৰম্ভ হৈ আছে অলৰেডি, কিন্তু মই ৰাইজে দবা কমাই আছে। অলপমান পিছতে পুলি বিদায় হৈ যাব। সেই পুলি দিয়াটো আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব। তো চাই থাকিব, এতিয়া পুলি দিয়াটো আৰম্ভ হৈ গৈছে। ৰাইজৰ পৰা এইটো পুলিকেইটা দিয়া হয়, আৰু লগতে শাক চব্জি এইবোৰ মানে বনাই আছিলে, এতিয়া মানে হঠাৎ বৰষুণ আহি গৈছে। তো কি ক'ম আৰু, আমাৰ ৰাভা মানুহৰ পূজা এনেকুৱাই প্ৰাকৃতিৰ লগত পৰম্পৰা জড়িত হৈ আছে, সেইকাৰণে প্ৰাকৃতিৰ লগত মানে থকাৰ কাৰণে এই বৰষুণ দিবই। জানে আপোনালোকে ৰাভা মানুহ পূজা এনেকুৱাই বৰষুণ দিয়ে, সেইকাৰণে গোটেই ৰাইজে নিজে নিজা কৰি মানে কাটি লৈ আনিছে, সেইটো কাৰণে অলপমান দেখাই হৈছে। তো তো ফ্ৰেণ্ডছসকল, এইটো মন্দিৰ হয়। তো ফ্ৰেণ্ডছসকল, যিটো এই পূজাটো হৈ আছে, সেই পূজাটো এনেকুৱা চিজনতে হয়। পূজাটো গোটেই ৰাইজে মিলি কিনে পূজা কৰা হয়, যিকোনো ঠাইখিনি পূজা পাৰ্বণ। এইটো পূজা আজিলৈ কমচে কম দুশ তিনিশ মান বছৰ হ'ব পাৰে। আমাৰ ককা আইতা আবু আতা এনেকুৱা বহুত দিনৰ যুগৰ পৰা এই পূজাটো পালন কৰি আহি আছে, সেয়ে আজি আমি নিজেও পালন কৰি আহি আছোঁ। পূজা কেনেকৈ কৰে সেইবোৰ আপোনালোকক মই দেখুৱাই আছোঁ, চাই থাকিব। যিটো পূজা, সেই পূজাটোৰ নাম হৈছে যিটো আমাৰ ভাংৰা ভাংৰী বুলি কয়, লগতে মা কামাখ্যাও হয় সেই পূজাটোৰ নাম। তো আপোনালোকে নিশ্চয় দেখা নাই চাগে, তথাপি আপোনালোকে যেতিয়া আমাৰ এইফালে আহিব তেতিয়া আপোনালোকে দেখা পাই যাব। যেতিয়া দৰ ধৰা চাবলৈ যদি আহে তেতিয়াহ'লে সেই মন্দিৰটো আপোনালোকে দেখাই পাব। কিন্তু জংঘল অৰণ্যৰ মাজত হৈ আছে সেই পূজাত মন্দিৰটো, সেয়ে আমি বহুত যুগৰ পৰা মানি চলি আহি আছোঁ। বিশেষকৈ আমাৰ ৰাভা মানুহৰ পূজাত এনেকুৱাই ভাতৰ আয়োজনো কৰা হয়, ব্যৱস্থাও কৰা হয়, লগতে এনেকৈ চলি আছে, পৰম্পৰা নিয়ম আছে। অলৰেডি ভাত পানী খোৱা হৈ গ'ল, এতিয়া পূজা শেষলৈকে গৈ আছে। এই দুজন মানুহ শ্ৰীচান্ত লৈ যাব, সেই আধা ৰাস্তা এক দুই কিলোমিটাৰ পিছত আকৌ ঘূৰি আহিব। এইখিনি জেগাতে থিয় হৈ থাকিব, এতিয়া আহি গৈছে সিহঁতে দুজন। ইয়াৰ পিছত আকৌ একেলগে সিহঁতে আগত যায়।
More channel, I will be subscribed to the video. So, thank you, Nemrason.